আজি ঘৰত বহি থাকোঁতে ভাবিলোঁ আজি কিহৰ ওপৰত ভিডিঅ' বনাওঁতে তেতিয়াই মোৰ মনত পৰিল আপোনাৰ মোৰ যে পুৰণা কিছুমান বস্তু আছে তালৈ ওচৰলৈ গ'লোঁ গৈ দেখা পালোঁ এটা DVD পৰি আছে এটা চিপিউতে মই DVDটো উঠালোঁ আৰু উঠাই কিনে ফটাফট মই মোৰ ঘৰৰ ওচৰলৈ মানে মোৰ ৰুমৰ ওচৰলৈ আহিলোঁ আহি কিনে বাহিৰতে ফাৰ্ষ্ট এইটো অপেন কৰি চালোঁ অপেন কৰোঁতে বহুত কষ্ট হ'ল কাৰণ পুৰণা হয় মামৰ লাগি গৈছে তো অপেন কৰিলোঁ অপেন কৰাৰ পিছত অলমোষ্ট দেখা পালোঁ গোটেইখিনি বস্তুতে মামৰ লাগি গৈছে আৰু পঁইতাচোৰাই আপোনাৰ পূৰা ঘৰ বনাই আছে তে মই দেখা পালোঁ যিহেতু এটা তাতে চাউণ্ড কাৰ্ড এটা আছে তাৰপিছত দেখা পালোঁ এটা আপোনাৰ ভিডিঅ' কাৰ্ড পিছত ডিছ যোনটো ৰুটিং হয় সেইটো ডিছ কেবিন আছে এণ্ড পাৱাৰ কাৰ্ড এটা দেখা পালোঁ তাৰপিছত মোৰ মনত পৰিল যে এই চাউণ্ড কাৰ্ডটো যোনটো DVD এটা চাউণ্ড ওলায় সেই চাউণ্ড কাৰ্ডটো ইয়াতে আছে তো চাউণ্ড কাৰ্ডৰ মাষ্টাৰ এণ্ড ভলিউম এণ্ড বেষ্ট এণ্ড ট্ৰেভেল দুটা ভলিউমে লাগি আছে তো ইয়াৰে আপোনাৰ মই ভাবিলোঁ যে আজি এই চাৰ্কিটটো দি কেনে পাৱাৰফুল এটা এম্পলিফায়াৰ বনাওঁ তো মই তাৰে চালোঁ যে আউটপুট আপোনাৰ এইটো চাই ল'ব পাৰে আউটপুটো আছে ভলিউম 2 চেনেলৰ হয় DVDটোৰ ওপৰৰ কাভাৰটো লগালোঁ লগাই কিনে মোৰ বস্তুটো হাতত লৈ কেনে DVDটো লৈ কেনে মোৰ ৰুমৰ ফালে গ'লোঁ নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে প্ৰদীপ মেকানিক তো আজি পুৰণা মোৰ তাত এটা DVD আছিলে এই DVDটো লৈছোঁ এই DVDৰ মই যোনটো আপোনালোকক দেখাইছোঁ চাউণ্ড কাৰ্ড এই চাউণ্ড কাৰ্ডটোৰ লৈয়ে মই এটা পাৱাৰফুল মিউজিক চিষ্টেম এটা বনাম মানে এম্পলিফায়াৰ সৰু এটা ব্লুটুথ স্পীকাৰ বনাম এই মিউজিক চিষ্টেম বুলিও ক'ব পাৰে বা ব্লুটুথ স্পীকাৰ ক'ব পাৰে মই ইয়াত ব্লুটুথ কানেক্ট কৰিম এণ্ড ইয়াতে বেষ্ট ট্ৰেভেল ইনবিল্ড আছে এইকেইটা বস্তু লৈ এটা পাৱাৰফুল আপোনাৰ এম্পলিফায়াৰ বনাম বলক ফটাফট এইটো ওলাই লওঁ আৰু ইয়াৰে IC কিমান নম্বৰ IC আছে বা কিমান কি আছে চব আপোনালোকক ডিটেইলছত দেখা যাব সেইখিনি ওলাই ল'লোঁ এতিয়া এইটো সাইড কৰি সাইড কৰি লওঁ পিছত আপোনালোকক দেখাম এইটো আমি ওলাই ল'লোঁ পুৰণা DVDৰ পৰা এতিয়া আপোনালোকে IC নম্বৰ চাওক মেবি আপোনালোকক শ্ব' কৰি আছে নাই মই ভালকৈ দেখাই আছোঁ CD চাব পাৰে CD6283CS তো এইটো IC নম্বৰ হয় মেবি IC নম্বৰ এইটো হয় পাৱাৰফুল IC ডুৱেল চেনেল দুটা চেনেল আছে ইয়াতে আপোনাৰ ইয়াৰে এইটো ইনপুট হয় ইনপুটটো ইয়াতে দিয়া আছে এইটো ইনপুট হয় ইনপুটটো আপোনাৰ সদায় আপোনাৰ যোনটো আপোনাৰ চাউণ্ড কাৰ্ডৰ ইনপুটটো সেইটো আপোনাৰ ভিডিঅ' কাৰ্ড যোনটো থাকে যোনটো গ্ৰাফিক্স কাৰ্ড থাকে DVD যোনটো ভিডিঅ' কাৰ্ড গ্ৰাফিক্স কাৰ্ড ক'ব পাৰে তাৰ পৰা আহিব চাউণ্ড তাৰ পৰা চাউণ্ডটো আউটপুট ইয়াতে আহিব ছেকেণ্ড থিং এইটো আপুনি পাৱাৰ বল দেখিছে পাৱাৰ বলটো আপুনি এইটো পাৱাৰ 12 পৰা 24 ভল্টত চলি যায় তো পাৱাৰ ভল্ট এইকেইটা আউটপুট হয় কাৰণ আউটপুটৰ জেকত লাগিয়ে থাকে মই ইয়াতে কানেক্ট কৰি কাটি দিছোঁ এইকেইটা আপোনাৰ আউটপুট হয় ছেকেণ্ড থিং আপোনাৰ এইটো আপোনাৰ বেষ্টত আপোনাৰ এইটো আহিছে এইটো লাষ্ট কানেক্ট হ'ব তো বেছত আপোনাৰ ৰঙা আৰু কলা তাৰ দুটাই থাকে বেছত দুটা চাউণ্ডৰ থাকে আৰু এইটো ট্ৰেভেলত আপোনাৰ তিনিটা চাউণ্ড থাকে মেবি ইয়াত মাষ্টাৰ ভলিউম আছিল মাষ্টাৰ ভলিউমটো আপোনাৰ 6 পিনৰ হয় মেবি 6 পিন এটা লাইনত থকা 6 পিন কোনো টেনশ্যন নাই একে ধৰণৰ কানেকশ্যন হয় ইয়াতো আপোনাৰ গ্ৰীণ দুটা গ্ৰাউণ্ড হয় এণ্ড আপোনাৰ কি কয় বগা আৰু নীলা দুটা লেফ্ট ৰাইট এটা ইনপুট এটা আউটপুট সেম থিং এনেকুৱাই হয় তো 6 পিনত আছিলে এটা আমি যিকোনো আমি মই এতিয়া সিঙ্গেল চেনেল ভলিউম ইউজ কৰিম আপোনালোকক দেখাই আছোঁ কেনেকুৱা ভলিউমটো মোৰ তাত এইটো 10K B10K আপোনাৰ ভলিউম আছে পটেনশিয়েল মিটাৰ মই এইটো ইউজ কৰিম ইয়াতে আপোনাৰ ডুৱেল চেনেল লাগে মই লাষ্ট ইয়াৰে ইনপুট দুটা এক লগত কৰি দিম আউটপুট মাজৰটো জানে এটা ইয়াৰে এটা সাইড আপোনাৰ গ্ৰাউণ্ড হয় এটা সাইডৰ এটা ইনপুট হয় মাজৰটো আউটপুট হয় তো ইনপুটত মই দুটা এক লগত কানেকশ্যন কৰি দিম আউটপুটত দুটা কানেকশ্যন যেহেতু মোৰ তাত ডুৱেল চেনেলৰ ভলিউম নাই আৰু
সিঙ্গেল চেনেল আৰু ডুৱেল চেনেলৰ ভিডিঅ' চাব হ'লে মোৰ চেনেলত আপোনালোকে যাই ভিজিট কৰি কেনে তাতে মোৰ ভলিউমৰ কানেকশ্যন আছে ইয়াৰে কানেকশ্যন কেনেকৈ হয় ডুৱেল চেনেল সিঙ্গেল চেনেল দুটাৰে কানেকশ্যন দিয়া আছে মেবি আই বাটনতো আপোনাৰ আহিয়ে আছে তো আই বাটনতো আপুনি ক্লিক কৰি ভিডিঅ'টো চাব পাৰে তো বলক ফটাফট এই গুটিখিনি এছেম্বল কৰি স্পিকাৰ কানেক্ট কৰি মই ইয়াৰ লগত আপোনাৰ 10 ইঞ্চি সাবউফাৰ এটা কানেক্ট কৰি আপোনালোকক দেখাই আছোঁ বলক তো সকলো কানেকশ্যন হৈ গ'ল এতিয়া আপোনালোকক কানেকশ্যনখিনি মই দেখাই দিওঁ মেবি মই এইটো ব্লুটুথ ইউজ কৰিছোঁ এইটো কাৰ্ড মোৰ ব্লুটুথত কাৰ্ড আছিলে তো ইয়াৰে আপোনাৰ লেফ্ট ৰাইট যোনটো আউটপুট চেনেল লেফ্ট ৰাইট আউটপুট চেনেল মই ইয়াৰে যোনটো সাউণ্ড কাৰ্ড হয় ইয়াৰে সাউণ্ড কাৰ্ডত ইয়াতে অলৰেডি মাৰ্কিং কৰা আছিলে ইয়াতে লগাই দিছোঁ আৰু ইয়াতে ভলিউম নিদি কেনে মই ভলিউমটো ইয়াতো ইনপুটতো কানেক্ট কৰিব পাৰিলোঁ কিন্তু ইয়াতে মাষ্টাৰ ভলিউম আপোনাৰ দিয়া আছে এণ্ড লুপিং কৰা আছে এই আপোনাৰ ব্ৰেছ টেবল এণ্ড মই ব্ৰেছ টেবলৰ যোনটো বেছ টেবল কানেক্ট কৰিব বিচাৰি আছিলোঁ সেইকাৰণে মই বেছ টেবলৰ লগতে এইটো কানেক্ট কৰিছোঁ এতিয়া বলক ইয়াৰে পাৱাৰ দিম ব্লুটুথ অলৰেডি অন হৈ গৈছে ব্লুটুথ কাৰ্ড অলৰেডি অন হৈছে পাৱাৰ দি কেনে এটা সাউণ্ড টেষ্ট কৰিম মেবি মোৰ তাত এটা স্পিকাৰ আছে এইটোৱে আপোনাৰ 10 ইঞ্চি সাবউফাৰ ইয়াতে মই কানেক্ট কৰি কেনে আপোনাক টেষ্টিং কৰি দেখাই আছোঁ তো সকলো ছেটআপ ৰেডি হৈ গ'ল গোটেই কানেকশ্যন আপোনালোকক দেখাই দিছোঁ কানেকশ্যন কি কোনটো ৱায়াৰ ক'ত কানেকশ্যন হ'ব কেনেকুৱা ধৰণৰ কানেকশ্যন হ'ব স্পিকাৰৰ আউটপুট আপোনাৰ 50+50 আউটপুট হয় 100 আউটপুট তো সকলো কানেকশ্যন হৈ গ'ল গোটেইখিনি ৱায়াৰিং হৈ গ'ল আপোনালোকে দেখাই পাইছে যিহেতু আমি যোনটো IC DVDৰ পৰা সাউণ্ড কাৰ্ড বুলিও ক'ব পাৰে যোনটো ওলাইছোঁ সেইটো সকলো ধৰণৰ কানেকশ্যন হৈ গ'ল ইয়াৰে 6 পিনৰ ভলিউম আছে মই 3 পিনৰ ভলিউমত মই কানেকশ্যন কৰিছোঁ এণ্ড আপোনাৰ ব্লুটুথ কাৰ্ডটো ইয়াৰ লগত কানেকশ্যন কৰিছোঁ এইটোত 10 চুপাৰ সাবউফাৰ এতিয়া আমি টেষ্ট কৰি আপোনালোকক দেখাম বলক টেষ্টিং কৰোঁ তেতিয়া আমি ব্লুটুথ কানেক্ট কৰি ল'ম আপোনালোকে দেখা পালে যে পুৰণা DVD বা CDৰ পৰাও আমি এনেকুৱা সাউণ্ড কাৰ্ড ওলাই কিনে পাৱাৰফুল এটা এম্প্লিফায়াৰ বা মিউজিক চিষ্টেম বনাব পাৰোঁ মেবি মই এইটো প্ৰজেক্ট হিচাপে বনাইছিলোঁ প্ৰজেক্ট হিচাপে মানে এনেকুৱাকৈ ৱায়াৰিং কৰি দেখাইছোঁ মেবি আপোনালোকে এইটো যিকোনো আপোনালোকে বক্স আকাৰৰ বস্তুত আপোনালোকে এনেকৈ এছেম্বল কৰি মিউজিক চিষ্টেম বনাব পাৰে বা আপোনালোকে সাউণ্ড উফাৰ বনাব এতিয়া ইনবিল্ট বেষ্টৰ কাৰণে ভলিউম আছে ট্ৰেভেল আছে সেইটোও দেখাই দিছোঁ ভলিউম আপ ডাউন কৰিও দেখাই দিলোঁ আপোনালোকক মেবি আপোনালোকে এনেকুৱা ঘৰতে পুৰণা CD DVDৰ পৰা নিজৰ পাৱাৰফুল এম্প্লিফায়াৰ বা সাউণ্ড চিষ্টেম ৰেডি কৰিব পাৰে তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে যদিহে আপোনাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু মই এনেকুৱা ধৰণৰ আপোনাৰ টেকনিকেলৰ ওপৰত বা মিউজিক কাৰ্ডৰ ওপৰত নতুন ভিডিঅ' লৈ আহি থাকোঁ তো আপোনালোকৰ এনেকুৱা ভিডিঅ' আৰু কিবা বিষয়ে জানিব হ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব যে কোনোবা এটা বিষয়ে জানিব হ'লে তো মই চেষ্টা কৰিম যে সেইটোৰ ওপৰত ভিডিঅ' লৈ আহিবৰ কাৰণে তো যিহেতু আজিলৈ এইখিনিতে সমাপ্ত কৰিছোঁ জয় আই অসম ধন্যবাদ